হাই ফ্ৰেণ্ড, কি খবৰ? আজি বহুত দিনৰ মূৰত আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এয়া গাহৰি শুই আছে। আহ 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 আহ। সোতৰ তাৰিখে সিহঁতৰ 4 মাহ হৈছে। এয়া দেখিছে গোটেই পকা খান্দি অৱস্থা নাইকিয়া কৰি দিছে। এইজনী মাইকী গাহৰি হয়, এইজনীও মাইকী, আৰু এইটো খাচী, এইটো খাচী। চাৰি মাহত কেনেকুৱা হৈছে জনাব। মতাকেইটাৰ ৱেট 50 কেজি পাৰ হৈছে আৰু আৰু মাইকীকেইজনীৰ অলপ বেছি হৈছে। এইজনী চবতকৈ ডাঙৰ। এইফালে নতুনকৈ ঘৰ বনাইছোঁ, সম্পূৰ্ণ হোৱা নাই, বনাই আছোঁ। ওপৰত খেৰ লগাই দিছোঁ, দুখুটালিকৈ বনাইছোঁ, আৰু আনিম পোৱালি। তলটো পকা কৰা হোৱা নাই, বেৰবিলাক বনাই থোৱা আছে আৰু। আৰু এইফালে দেখিছে এইবিলাক সৰিয়হ। আৰু এইটো চাংঘৰটো, চাংঘৰৰ পালখন ফাটি গ'ল, এতিয়া ওপৰত আকৌ খেৰ লগাই দিলোঁ নতুনকৈ। পালখন 2 মাহমান গ'ল আৰু, তাৰপিছত ফাটিয়ে গ'ল। এইবিলাক খুঁটাবিলাক গছৰ লগাই দিছোঁ, ডাঙৰ ডাঙৰ খুঁটা। নাৰ্জী ফুলবিলাক ফুলিছে দেখিছে, এইবিলাক মই বৰ্তমান গডৰেজৰ দানা খুৱাই আছোঁ, এইটো দেখিবলৈ পাইছে, খোলাই নাই পেকেট। আৰু এইফালে এইটো আধা খোলা হৈ আছে, আধাটো শেষ হ'ল, আৰু 3 পেকেট ভিতৰত থৈ দিয়া আছে, দেখাম বাৰু। আৰু লগতে এয়া কলকুটি থোৱা আছে, অমিতাও দি থোৱা আছে লগত, এইবিলাক মূলা দেখিছে, এয়া বনাই দিম। আৰু এয়া দেখিছে 3 পেকেট আনি থৈছে ভিতৰত দানা। 2 মাহমান যাব আৰু এয়া, চাগে বেছিও যাব পাৰে। বৰ্তমানলৈকে 4 পেকেট কিনা দানা খোৱালোঁ, আৰু চাউল 50 কেজিৰ 5 বেগ মানেই গ'ল। কিমান খাইছে আৰু কিমান ডাঙৰ হৈছে জনাবচোন। মোৰো ইমান অভিজ্ঞতা নাই, প্ৰথমবাৰ পুহিছোঁ কাৰণে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলত নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আৰু আপোনালোকৰ কিবা মতামত থাকিলে জনাবচোন। ইহঁতক এটা দানা দিম আৰু।